সকলোকে মই ভার্চুয়াল ক্লাসৰুমৰ নাৰে ক্লাছলৈ মই কংকন আমি পঢ়িছো সমান্তৰ প্ৰগতি আৰু ইয়াৰ আগৰ ক্লাছত আমি সমান্তৰ প্ৰগতিৰ যেটো আমাৰ অনুখিলনী 5.2 ৰ যিখিনি প্ৰথম প্ৰশ্ন সেই প্ৰশ্নখিনি আমি কৰিলোঁ এতিয়া আমি আমাৰ পিছৰ প্ৰশ্নখিনি আছে আৰু সেইখিনি আমি এপিছড 2 ৰ কি পাৰো চাম আমি গৰিক আমি আৰম্ভ কৰো আজি প্ৰথম প্ৰশ্নটোৰ পৰা 2 নম্বৰ প্ৰশ্নটো আছে দুই নম্বৰ প্ৰশ্ন আছে কি আছে এনেদৰে আছে যে তলত দিয়া মই পঢ়ি দিছো তলত দিয়া প্ৰতিটোৰে শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে মানে শুদ্ধ উত্তৰটো মানে কি আমাৰ যে মাল্টিপল চয়েছ কোৱেশ্চন টাইপ আমাক এটা প্ৰশ্ন দি আছে প্ৰশ্নটোৰ কাৰণে চাৰিটা সম্ভাব্য উত্তৰ দি আছে এ বি চি ডি এৰ মান দিয়া আছে 97 বিৰ মান দিয়া আছে 77 চিৰ মান দিয়া আছে -77 আৰু ডিৰ মান দিয়া আছে -87 এটা আমি প্ৰশ্নটো বুজো পঢ়িলো পঢ়ি পেলাই বুজো কি দিয়া আছে আচলতে আমাক কৈছে 3 10 7 4 এ পি টুৰ মানে সমান্তৰ প্ৰগতিটোৰ 30তম পদটো ইয়াত চাৰিটা পদ দি আছে 30তম পদ এই চাৰিটাৰ ভিতৰত যিকোনো এটা 30তম পদ হ'ব কিমানতম পদ হ'ব 30তম পদ হ'ব গতিকে আমি আচলতে 30তম পদ উলিয়াব লাগে 30তম পদ মানে কি প্ৰথম পদ মানে আমি জানো এ ওৱান দ্বিতীয় পদ মানে এ টু 10তম পদ মানে কিমান এ 10 30তম পদ মানে আচলতে কি এ 30 উলিয়াব লাগে একেবাৰে সহজ ঠিক আছে আৰু আমি মনত পেলাওঁ আকৌ প্ৰথমতে আমি কি পঢ়িছিলোঁ এটা সমান্তৰ প্ৰগতিৰ সাধাৰণ পদটো কিমান এ প্লাছ ডি কিমানটা ডি এন মাইনাছ ওৱানটা ডি এইটো আছিলে আৰু আমি ইয়াৰ আগৰ ক্লাছতো পঢ়ি আছিলোঁ যে একেটাৰ ভিতৰত যিকোনো তিনিটাৰ মান দিয়া থাকিব এই চাৰিটা এই চাৰিটাৰ ভিতৰত তিনিটাৰ মান দিয়া থাকিলে এটাৰ মান উলিয়াব লাগে সিমানে কাম বেলেগ একো নহয় এই প্ৰশ্নটোতো আচলতে তেনেকুৱাই বেলেগ একোৱেই নহয় এই প্ৰশ্নটোক কোনোবা তিনিটাৰ মান দিয়াই আছে এটাৰ মান উলিয়াব লাগে এটাৰ মান মানে কাৰ মান উলিয়াব লাগে এ 30 মান উলিয়াব লাগে বুজি পাইছা কিন্তু এক নম্বৰ প্ৰশ্নখিনিত আমাক স্পষ্টকৈ দিয়া আছিলে এৰ মান অমুক ডিৰ মানটো মোক এনৰ মানটো মোক আৰু এ এনৰ মান এনতম পদৰ মান এনেকৈ মানুহবিলাক চবৰে দিয়া আছিলে 2-3 পাঁচশাত কিবাকিবি কিন্তু এইটো প্ৰশ্ন আকৌ তেনেকৈ ডাইৰেক্টলি দিয়া নাই ইনডাইৰেক্টলি দিয়া আছে পৰোক্ষভাৱে দিয়া আছে কেনেকৈ পৰোক্ষভাৱে দিয়া আছে আমাক ইয়াত প্ৰগতিটো দি দিছে এক নম্বৰ প্ৰশ্নখিনিত প্ৰগতি দি দিয়া নাই ৰাশিবিলাক এৰ বাবে মান ডিৰ মান এনৰ মান এ এনৰ মান এক্সট্ৰা এক্সট্ৰাকৈ উলিয়াই দিছিলে আমাক ইয়াত উলিয়াই দিয়া নাই কিন্তু আমাক সমান্তৰ প্ৰগতিটো দিছে আৰু সমান্তৰ প্ৰগতি এটা যিহেতু আমাক দিছেই প্ৰগতিটোৰ পৰা আমি এ উলিয়াব নোৱাৰিম নেকি প্ৰগতিটো চাই পেলাই আমি ডি উলিয়াব নোৱাৰিম নেকি প্ৰগতিটো বা আমাক প্ৰশ্নটো চাই পেলাই আমি এন টু উলিয়াব পাৰিম নোৱাৰিম নেকি হা সেইটোৱে আমাৰ কাম আমি দিয়াচোন আমাৰ প্ৰগতিটো কি দিয়া আছে একেবাৰে সহজ মই কৈছোঁ প্ৰগতিটো আমাক দিয়া আছে এফালে মই লিখি লৈছোঁ যে 10 7 4 আৰু কৈছে এইটো সমান্তৰ প্ৰগতি হয়নে নহয় আমাক কৈ থকা নাই খালী কৈছে এইটো আমাৰ সমান্তৰ প্ৰগতি এতিয়া সমান্তৰ প্ৰগতি কি প্ৰথমতে যিটো পদ থাকিব সেইটোক আমি কি বুলি জানো প্ৰথম পদ আৰু আমাক ডি লাগে ডি আমি ক'ৰ পৰা পাম যিকোনো দুটা ওচৰাচৰি পদ লোৱা সমান্তৰ প্ৰগতি যেনে 10 আৰু 7 পিছৰটোৰ পৰা আগৰটো বিক কৰা তোমালোকে যদি নাই নহ'ব মই 7 আৰু 4 ল'ম একো কথা নাই পিছৰ 4টোৰ পৰা 7টো বিক কৰা আমি এই দুটাই কৰি দিয়াচোন 7ৰ পৰা 10 বিক কৰিলোঁ কিমান পালোঁ -3 ডিও পাই গ'লোঁ এ পাই গ'লোঁ 10 এইটোৱে ডি পাই গ'লোঁ -3 এনো পালোঁ আমি ইয়াতে কেনেকৈ এন পালোঁ কোৱাচোন কাৰণ আমাক কিমানতম পদ উলিয়াব দিছে 30তম 30তম পদ আমি কেতিয়া পাম এইটো হৈছে পদ এনটো হৈছে এনতম পদ 30তম পদ মানে এনৰ ঠাইত কি বহিব 30 এ 30 উলিয়াব লাগে ঠিক আছে হ'ব এতিয়া আমি কৰোঁ গতিকে আমি ইয়াত কি কি দিয়া আছিলে আচলতে সেই বস্তুখিনি লিখি ল'ম আমাক ডাইৰেক্টলিও যদি দিয়া নাই আমাক ইনডাইৰেক্টলি হ'লেও দিয়া আছে কি কি দিয়া আছে ইয়াত যদি আমি ভালকৈ চাওঁ প্ৰথম পদ এইটো প্ৰথম পদ কিমান 10 সেইখিপালৈ মই কৰি তুলিছোঁ সাধাৰণ অন্তৰ ডি ডিটো মানে কিমান এইটো দ্বিতীয় পদটোৰ পৰা আগৰটো পিক কৰা 7 - 10 কিমান পালা -3 এনৰ মানো দিয়া আছে কিন্তু এনৰ মানটো কিমান মই কৈছোঁ নহয়
যিমানতম পদ এশতম হ'লে এন হ'ব 100 ত্ৰিশতম হ'লে এন হ'ব 30 বেলেগ একো চিন্তা কৰিব নালাগে যিমানতম বুলি কয় 30তম বুলি কৈছে নহয় গতিকে এনৰ মান কিমান 30 এনৰ মান 30 এটা 30তম পদ উলিয়াব দিছে মানে এ 30 উলিয়াব দিছে কি উলিয়াব দিছে আমাক এ 30 মান কিমান সেইটো বুলিছে বেলেগ একো নাই এতিয়া আমি আসলতে আমাৰ যেটো সাধাৰণ পদৰ কাৰণে যেটো সূত্ৰ আছিল বা এনতম পদৰ সেইটো ব্যৱহাৰ নকৰিলেও প্ৰবলেম নাই মানে অৰ্থাৎ আমি ডাইৰেক্ট এ 30 মান লৈব পাৰো এতিয়া সো এটা লাইন মই লিখি দিছো বুজাবৰ কাৰণে আমি জানো এন ইজ ইকুৱেল কিমান এ প্লাস ডি কিমানটা ডি এন মাইনাস 1 টা ডি এটা আমি যদি আকৌ মানবিলাক পাটি দিওঁ এ এন এন মানে কিমান 30 এ মানে কিমান 10 এন মানে কিমান 30 মাইনাস 1 ইনটু ডি ডি মানে কিমান মাইনাস 3 এনেকেও কৰিব পাৰোঁ এই সূত্ৰটোক ব্যৱহাৰ কৰিব পাৰোঁ আমি পাৰোঁনে পাৰোঁ যিটো আমি পঢ়ি আছোঁ অথবা আৰু এটা চোৱাচোন আমি আগতে পঢ়িছিলোঁ নহয় এ টু দ্বিতীয় পদটোৰ কাৰণে আমি কি কৰিব লাগে এ প্লাছ ডি এ থ্ৰী এ থ্ৰী মানে কিমান এ প্লাছ ডি কেইটা ডি যিমানতম পদ তাতকৈ এক কম টু ডি আকৌ ধৰা এ টেন লাগে এ টেন মানে কিমান এ প্লাছ ডি কিমানটা ডি যিমানতম পদ দহতম পদ তাতকৈ এক কম মানে কিমান 9 ডি ইয়াৰ একেদৰে আমাক কিমান লাগে এ 30 লাগে এ 30 মানে কিমান এ প্লাছ ডি কিন্তু কিমানটা ডি যিমানতম পদ 30তম পদ নহয় ডাইৰেক্ট আৰু চমু হৈ গ'ল 30ৰ পৰা এক বিয়োগ কৰিলে কিমান ওলাব মই আৰু অলপ চমুকৈ কৰিছোঁ যিবিলাক কথাটো এ 30 মানে চৰি এইটো এ প্লাছ 29 ডি আৰু চমু হৈ গ'ল সহজতে ওলাল মানবিলাক পাতা এ মানে হৈছে 10 29 ডি মানে হৈছে মাইনাছ 3 10 প্লাছ এ মাইনাছ এ মাইনাছ 29 ইনটু 3 87 এটা প্লাস 10 মাইনাস 87 মানে কিমান মাইনাস 77 গতিকে কোনটো উত্তৰ হ'ল মাইনাস 77 ক'ত আছে চিত আছে গতিকে কোনটো কে আমাৰ যিটো নিৰ্ণয় পদ কোনটো পদ 30তম পদ এ 30টো হ'ব কোনটো হ'ব চি মাইনাস 77 দ্যাটস অল হেড একদম ঠিক আছে এতিয়া আমি পিছৰ প্ৰশ্নটোলৈকে যাওঁ আচ্ছা এবাৰ আহিছোঁ আমাৰ পিছৰ প্ৰশ্নটো দুইটো আচ্ছা এইটো দুই নম্বৰ প্ৰশ্ন হা ক্লিয়াৰ আছে মাইনাছ 3 মাইনাছ 1/2 2 ডট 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 এ পিটোৰ 11তম পদটো উলিয়াব লাগে আৰু চাৰিটা আমাৰ সম্ভাৱ্য উত্তৰ দিয়া আছে 28 22 মাইনাছ 38 মাইনাছ 48 ইজ টু 1/2 কোনটো উত্তৰ হ'ব গতিকে ইয়াত আমি একেদৰে ধুনীয়াকৈ উলিয়াই ল'ম কি উলিয়াই ল'ম প্ৰগতিটো এইটো প্ৰগতিটো চাম প্ৰগতিটোত এ কি আছে প্ৰগতিটোত থকা এটো হৈছে আমাৰ কাৰণে প্ৰথম পদ মাইনাছ 3 প্ৰথমতে থকা পদটো প্ৰথম পদ ডিটো কি যিকোনো দুটা পদ লোৱা আমি এই দুটাকে লওঁ মাইনাছ হাফৰ পৰা বা এই দুটা ল'লেও আমাৰ বেয়া নহ'ব অলপ বা আমি এইকেইটাই লওঁ দিয়া সদায় মাইনাছ হাফৰ পৰা বিয়োগ কৰিম কোনটো মাইনাছ 3 কি বিয়োগ কৰিম মাইনাছ 3 গতিকে মাইনাছ হাফ মাইনাছ মাইনাছে প্লাছ 3 অলপ সিফালে লিখোঁ মাইনাছ 1 ওপৰত এইটো মাইনাছ 1 2 2 3 গুণ এইটো প্লাছ প্লাছে নহয় 2 ইনটু 3 6 মাইনাছ 1 প্লাছ 6 মানে তলত 2 ওপৰত 5 কিমান 5/2 হ'ব ডিটো সাধাৰণ অন্তৰটো আমি পাই গ'লোঁ কিমান 5/2 এতিয়া কিমানতম পদ বুলি কৈছে 11তম পদ 11তম বুলি কোৱাৰ কাৰণে এনৰ মানটো কিমান হ'ল 11 আমি উলিয়াব লাগে কিমান এ 11 11তম পদ মানে এ 11 এতিয়া আমি সাধাৰণ পদৰ যিটো
formula itu pahit hukar dokarne, amin direct ulas, amin janu, eta kota A11, A11 mana kiman? Ziman tom podeno, ki thaki bo A plus, D thaki bo, 11 ase, 11 minus 1, amin aro somuke batim, 11 ase, A kata kumi jabo kiman apo, A plus 10D, bas man bilak pada, A man tu hoise minus 3, plus 10, D man tu kiman hoise, 5 by 2. Into 5 by 2 yate sosun 2 e da hok ke bar jabo 5 bar thakile kiman minus 3 plus yate se 5 into 5 mane kiman 25 minus 3 plus 25 thakile kiman 22 asene 22 uttor kobat ase kor ase answer b eteke निर्णय किमान तम 11 तम पत्तु कोंतु इतु बी ऑप्शन तो किमान 22 दैट्स ऑल हगल कुटे दुइ चिंता करब लगे एको नाय हमक ए डी एन ए एन र मान बिलाक एक नंबर प्रश्न दरे उलिया उलिया दिया नाय किंतु हमक प्रगति दिया आसे मी प्रगति কথা पढी आइसु प्रगति उपरा दुनिया के एन मान लेबो परिम डी मान लेबो परिम हेबला करू ketika 2 nomor prosto kita amar hol ami episode 3 nomor prosto kita lage jam nomor prosto kita khali thai program so muge likhisor na tolor progot homondor progot dilo mane हमारे पी बुरोर खाली घर के उतार मिसिंग टर्म्स लुप्त पद लुप्त पद बुर निर्णय निर्णय करा कि निर्णय करिबो दिसे तलत दिया समान्तर प्रगति बुरर म सम्मुखे लिखिसु एपी बुरर खाली घर केटार माने आमी प्रथम प्रश्नटुके जदि लिखु देखा पाम सुवा कि आसे एतो समान्तर प्रगति प्रथम पद द्वितीय पदतु एनेको एटा खाली घर आसे कमा तृतीय पदतु आमार आसे 26 ঠিক আছে এটো খালি ঘর আমাক এই যে খালি ঘর কেটার ইয়াত এটাই আছে লুপ্ত পদ এই ঘরটো পদ এটা বহিব ডেফিনেটলি কোনটো পদ পড়িব আমি যদি এটো প্রগতি বুলি কইছে আমাক আমাক কই দিছে এপি বুর সমান্তর প্রগতি বুর এটো আমার কারণে প্রথম পদ a1 এটো আমার কারণে কিমান তম পদ দুই নম্বর পদ a2 এটো আমার কারণে কিমান a3 খালি ঘরটো কে নম্বর পদত আছে দুই নম্বর পদত আছে কইকে এই দুই নম্বর পদটো বিচাৰ বিচৰাটোৱে উলিওৱাটোৱে হৈছে আমাৰ এই দুই নম্বৰ পদটো নিৰ্ণয় কৰাটোৱে হৈছে আমাৰ এই প্ৰশ্নটোৰ সমাধান কৰা গৰিকে ইয়াত ধুনিয়া কৈ জিকেটা বস্তু দিয়া আছে চলো জানা ভাইবা যে ইয়াত এ মান কোড পাম ডি মানে এ মান তো পামে আমি ডি সি কেনে কৈ পাম তুমি ডি উলিয়াব নোৱাৰিবা পাৰি মানে ডি উলিয়াবলৈ ডি উলিয়াব কাৰণে দুটা ক্রমিক পদ লাগে একদম মুছৰা মুছৰা এটাৰ পাছত আনটো থাকিব লাগিব পিছৰটো পৰা আগৰটো বিক কৰিব লাগিব এটা পদ পালো তাৰ ঠিক পিছৰ পদটোৱে কিন্তু খালি হয় গৰে কেতে নিকা যদি আমি সাবলৈ যোৱা তেতিয়া হলে আমি দ্বিতীয় পদটো মানে আমি ডি উলিয়াব নোৱাৰো কিন্তু আমাৰ উপায় আছে কেনে কি উপায় আছে চ' ইয়াতে আমাৰ জি কেটা দিয়া আছে কি কি দিয়া আছে আমাক প্রথম পদটো দিয়া আছে a1 কিমান হয় আৰু a1 টোক আমি a বুলিও জানো গতিকে ভয় খাব নালাগে এটো সারি কি a1 পাতিলে a1 a একে কথা আৰু কি দিয়া আছে এটোটো দিয়া আছে নেকি হেতো আমি উলিয়াব লাগে এটোটো আমি উলিয়াব লাগে কি উলিয়াব লাগে আসলে এটোটো আমি উলিয়াব লাগে কি দিয়া আছে a3 টো দিয়া আছে a1 a2 a3 টো কিমান দিয়া আছে
ঠিক আছে। এতিয়া এতিয়া বুলি লিখিছো মই, ইয়াৰ পৰা ডি উলোৱাৰ সম্ভাৱনা আছে নে নাই? আছে। কেনেকৈ আছে চোৱা, এ থ্ৰী মান কিমান দিয়ে আছে? 26। এ থ্ৰী মানে কিমান? আমি এনতম পদলৈ গ'লে এন মানে কিমান আমি জানো, এ প্লাছ ডি কিমানটা ডি, এন মাইনাছ ওৱানটা ডি। এ টেন মানে কিমান আমি জানো, এ প্লাছ কিমান ডি, আমি কৰি কৰি গমেই পাইছোঁ, অভ্যস্ত হৈ গ'লোঁ, এ প্লাছ 9 ডি। একেদৰে এ থ্ৰী কাৰণে কিমান হ'ব, এ প্লাছ ডি কিমানটা ডি, 3 আছে, 3 একেটা কমি যাব কিমান, 2 ডি, কিমান, 26। এতিয়া ইয়াতে ক'ৰবাত এ আছে নেকি আমাৰ, এইটো এ চোৱা, আমি যদি এ ওৱান লিখিছোঁ এইটো কি এ হয়নে নহয়? প্ৰথম পদক আমি কি বুলি কওঁ, এ বুলি কওঁ, এ বুলিও কওঁ, এ ওৱান বুলিও কওঁ। এইটোৱে হৈছে আমাৰ কাৰণে 2, এই এটো আমাৰ কাৰণে কিমান, 2। চোৱা, এ ঠাইত পাতি দিলোঁ 2 প্লাছ 2 ডি ইজ ইকুৱেল 26। এতিয়া এই যিটো সমীকৰণ পালোঁ, এই সমীকৰণটোত নজনা বস্তু আমাৰ কি আছে, মাত্ৰ নজনা ৰাশিটো আছে ডি, তাৰ বাহিৰে 26 মানে কিমান জানো, ডিৰ লগত থকা 2টোও জানো আমি, 2টো একেডাল আমি চিনাকি আমাৰ কাৰণে, অচিনাকিটো মানে অচিনাকি মানে যিটোৰ মান আমি নাজানো, গতিকে এইটোক আমি সৰল কৰিলে ডি মান ওলাব নে নাই, ডেফিনেটলি ওলাব। কেনেকৈ ওলাব, 2x ডি, এই 2টোক মই সিফালে নিদিলে 26 -2 হৈ যাব, অৰ্থাৎ 20 কিমান হ'ব, 4। ইফালে আছে 2x ডি, ডি মান উলিয়ালে 24/2, 24 বা 2 হৰণ কৰিলে কিমান ওলালে, 12। কিমান ওলালে, 12। কাৰ মান 12, কাৰ মান 12, ডিৰ মান সাধাৰণতৰ। এটা সাধাৰণতৰ মানে যদি আমি গম পালোঁ, আমি প্ৰথম চোৱা সমান্তৰ প্ৰগতি এটাত প্ৰথম পদটো যদি আমি জানো, সাধাৰণ অন্তৰটো যদি জানো, ইয়াত আমাক যিটো পদ উলিয়াব দিয়ে, 1 খতম, 2 খতম, 3 খতম, এনি টাৰ্ম উই কেন ফাইণ্ড আউট। এতিয়া আমাক কোনটো পদ লাগে, 2 নম্বৰ পদটো লাগে, কি লাগে, এতেকে 2 নম্বৰ পদ। 2 নম্বৰ পদ মানে আমি কি বুলি জানো, প্ৰথম পদৰ লগত ডি যোগ হ'ব, কেইটা ডি যোগ হ'ব, এটা 2 নম্বৰ পদ, গতিকে ডি এটা, ডি সদায় এটা কম যোগ হয়, এইটো মানে এ প্লাছ ডি, এ মানে আমি জানো কিমান, 2, ডি মানে এতিয়া কিমান পালোঁ আমি, 12, কিমান, 14। অৰ্থাৎ এই যিটো খালী ঘৰ আছিলে ইয়াত কিমান বহিব, 14, সেইটোৱে, বেলেগ একো নাই, ঠিক আছে। আৰু এটা কৰোঁ, বুজি পাই যাবা তেতিয়া, এতিয়া আমি পিছৰ প্ৰশ্নটোলৈকে যাম, মানে আমাক পদবিলাকৰ পৰা আমি, আমাৰ কাম সেইটোৱে, এ ডি উলিয়াব পাৰিলে বাকীখিনি কাম আমাৰ হৈ যাব। এতিয়া 2 নম্বৰ প্ৰশ্নটো আমাৰ কি আছে চাই লওঁ, ইয়াৰ ঠিক পিছত থকাটো, প্ৰথম পদটোৱেই খালী ঘৰ, আমি প্ৰথম পদটোৱেই নাজানো, দ্বিতীয় পদটো আমাক দিয়া আছে 13, A2, তৃতীয় পদটো আকৌ খালী ঘৰ, A3টো আমি নাজানো, চতুৰ্থ পদটো আমাৰ দিয়া আছে 3। চোৱা কি কি দিয়া আছে, A1 মানে এ নাই দিয়া, A1 বা এ দেই, A2 দিয়া আছে কিমান, 13, এইটো কিমান, A3 নাই দিয়া, এইটো দিয়া আছে কিমান, A4, গতিকে যিকেইটা দিয়া আছে সেইকেইটাই পাতি লওঁচোন, যিকেইটা দিয়া আছে কি কি দিয়া আছে, ইয়াত A2 দিয়া আছে, এইটোৰ মান কিমান দিয়া আছে, 30, হৈছে। দেচোন আমি একেলগতে কৰি যাওঁ, একোকে কথা নাই, এইটো মানে আমি কি জানো, এইটো মানে কি আমি পঢ়ি আহিছোঁ, এইটো মানে এ প্লাছ ডি ইজ ইকুৱেল 13, ঠিকে আছে, একো নাই, এইটোক 1 নম্বৰ সমীকৰণ দি থৈ দিয়া। আৰু কি পাইছোঁ, A2 পাইছোঁ আৰু A3 পাইছোঁ নেকি আমি, নাই, A3ৰ মান দিয়া নাই, কাৰ মান দিয়া আছে, A4ৰ মান দিয়া আছে, A4ৰ মান কিমান দিয়া আছে, 3। এতিয়া A4 মানে আকৌ কিমান, আমি যেনেকৈ A2ক এ প্লাছ ডি হিচাপে পাতিব পাৰোঁ, A4 মানে এইটো এ প্লাছ ডি, খালী কিমানটা ডি, যিহেতু 4 4 নম্বৰ পদ,
ডি হ'ব আমাৰ কাৰণে তিনিটা আৰু এইফালে আমাৰ কাৰণে থ্ৰী। এইটো আমাৰ দুই নম্বৰ সমীকৰণ। ইয়াক আমি এনেকৈ সমাধান কৰিব লাগিব। এতিয়া দুটা সমীকৰণ পালোঁ, চোৱা, এক নম্বৰ সমীকৰণ, দুই নম্বৰ সমীকৰণ। এই দুটা সমীকৰণক যদি আমি সমাধান কৰোঁ, ইয়াৰ পৰা আমি ধুনীয়াকৈ এ এ এলিমিনেট কৰিব পাৰিম। মানে এক নম্বৰ সমীকৰণৰ পৰা দুই নম্বৰ সমীকৰণটো বিয়োগ কৰাচোন। কি কৰিব দিছোঁ মই, যদি এইটোৰ পৰা এইটো বিয়োগ কৰি দিওঁ, এ আৰু এ, মানে আমি ইয়াত এইকেইটা পদ উলিয়াব লগা হ'লে আমি কি জানিব লাগিব, বাৰে বাৰে কৈ আছোঁ যে প্ৰগতি এটাৰ প্ৰথম পদে লাগে, তিনি নম্বৰ পদ লাগে, দহ নম্বৰ পদটো লাগে, সেইকেইটা উলিয়াবৰ কাৰণে আমাক কি লাগিব, এ লাগিব আৰু দুটা বস্তু লাগিব, প্ৰথম পদ লাগিব আৰু কি লাগিব, সাধাৰণ অন্তৰ। গতিকে এইটো ইয়াতো প্ৰথম পদ আছে সাধাৰণ অন্তৰ, ইয়াতো সৰ্বনিম্ন সাধাৰণ অন্তৰ আছে, আমি এটা এটাকৈ উলিয়াই ল'ম। কেনেকৈ এটা এটাকৈ উলিয়াই ল'ম, আমি এইবিলাক কাম কৰিছোঁ আগতেও। এক নম্বৰ সমীকৰণৰ পৰা যদি মই দুই নম্বৰ সমীকৰণটো বিয়োগ কৰোঁ, এক নম্বৰ সমীকৰণটো চোৱাচোন কি আছে, এক নম্বৰ সমীকৰণত চোৱা আমি বিয়োগ কৰিলে কি কৰোঁ, এইটোতো সমীকৰণ, বাওঁফালৰ অংশখিনিয়ে দুই নম্বৰ সমীকৰণটোৰ বাওঁফালৰ অংশখিনিক বিয়োগ কৰিম। একেদৰে এক নম্বৰ সমীকৰণৰ সু অংশটোৱে দুই নম্বৰ সমীকৰণৰ সু অংশটোক বিয়োগ কৰিম, সেইটো আমি চবেই জানো। গতিকে বাওঁ অংশটো চোৱাচোন কি আছে, এ প্লাছ ডি, এক নম্বৰ সমীকৰণটোত এ প্লাছ ডি বিয়োগ, দুই নম্বৰ সমীকৰণৰ বাওঁফালে কি আছে, মাইনাছ, ব্ৰেকেট দিছোঁ মাইনাছ কাৰণে, এ প্লাছ থ্ৰী ডি ইজ ইকুৱেল। এতিয়া বাওঁফালৰ অংশখিনি হ'ল সোঁফালৰ অংশখিনি, এক নম্বৰ সমীকৰণত কি আছে, তেৰ, দুই নম্বৰ সমীকৰণত কি আছে, সোঁফালে এইটো তিনি, এক নম্বৰ সমীকৰণত তেৰ আছে, দুই নম্বৰ সমীকৰণত সোঁফালে তিনি আছে। এতিয়া চোৱাচোন এ প্লাছ ডি, এতিয়া ব্ৰেকেটটো আমি ভাঙি দিলে এইটো হ'ব আমাৰ কাৰণে মাইনাছে, মাইনাছে প্লাছে, মাইনাছ থ্ৰী ডি, তেৰ পোৱাত তিনি গ'লে আমি জানোৱে কিমান থাকিলে, দহ। এতিয়া চোৱা কি এলিমিনেট হ'ব, অপসাৰণ হৈ যাব, ইয়াত এ আছে প্লাছ, ইয়াত এ আছে মাইনাছ, গ'ল এ গুচি গ'ল, থাকিলে কিমান, প্লাছ ডি, চ'ৰি এইটো ডি আৰু ইয়াত, আচ্ছা এইটো মই ভুল লিখিলোঁ ঘপককৈ, এইটো প্লাছে মাইনাছে কি হ'ব, মাইনাছ থ্ৰী ডি, হা, গতিকে মাইনাছ থ্ৰী ডি প্লাছ ডি, এটা ধনাত্মক তিনিটা বিয়োগাত্মক, গতিকে মাইনাছ টু ডি, ইফালে কিমান, টেন। এতিয়া ইয়াৰ পৰা ডিৰ মান আৰু ডাইৰেক্ট মাইনাছ ফাইভ ওলাইছে, কাৰ মান ওলালে, মাইনাছ ফাইভ ডিৰ মান। গতিকে আমি এটা সমীকৰণ বাৰে বাৰে কৈছোঁ, এটা প্ৰগতিৰ সমান্তৰ প্ৰগতিৰ পদবিলাক উলিয়াবৰ কাৰণে আমাক দুটা বস্তু লাগে, এটা লাগে এ প্ৰথম পদ, আনটো লাগে ডি, এ আৰু ডি জানিলে আমি যিকোনো পদ উলিয়াব পাৰিম, ডি ওলাই গ'ল, কিন্তু এ আমাৰ এতিয়াও ওলোৱা নাই, কাৰণ আমাৰ প্ৰথম পদটো হৈছে, কেনেকৈ ওলাব, এই যিটো এক নম্বৰ সমীকৰণ আছে, বা একো কৈছে নাই, ইয়াত আমাৰ যিটো দুই নম্বৰ সমীকৰণ আছে, যিকোনো এটা সমীকৰণত তুমি ডিৰ মানটো বহাই দিয়াচোন, আমি একটোত সহজ হ'ব, গতিকে এইফালে মই কৰিছোঁ একত কাৰ মান বহাই পাওঁ, এক ন একত মানে এক নং সমীকৰণত কাৰ মান বহাই, ডি মান বহাম, এ প্লাছ ডি, এক নং সমীকৰণটো কিমান, এ প্লাছ ডি থাৰ্টিন, এ মানে এ, ডি মানে কিমান, মাইনাছ ফাইভ, গতিকে এইটো মাইনাছ ফাইভ পাতিলে আৰু মাইনাছে প্লাছে মাইনাছে হ'ব, ডাইৰেক্ট পাতিছোঁ মই মাইনাছ ফাইভ, এইফালে কিমান, থাৰ্টিন, এ মাইনাছ ফাইভটো কিমান আনিলে, প্লাছ ফাইভ, পাঁচে তেৰই ওঠৰ, কি পাই গ'লোঁ আমি, চোৱা সাধাৰণ অন্তৰ পাই গ'লোঁ ডি মাইনাছ ফাইভ আৰু প্ৰথম পদ পাই গ'লোঁ এইটিন। এই দুটা পোৱাৰ পাছত আৰু কিবা অসুবিধা আছে জানো, এতিয়া আমাৰ সেই যিটো প্ৰথম পদ উলিয়াব দিছিলে এইটো এইটিন পালোৱে, আমাক কি লাগে, এ থ্ৰী লাগে, এ থ্ৰী মানে কিমান, এ প্লাছ টু ডি, কিমানটা ডি, টু ডি, অৰ্থাৎ এতেকে এ ওৱানটোতো পালোৱে আমি কিমান, ওঠৰ, আৰু আমাক কি লাগে, এইটো খালী ঘৰত এ থ্ৰী, এ থ্ৰী লাগে, এ থ্ৰী মানে আমি কিমান বুলি জানো, এ প্লাছ কিমানটা ডি, দুটা ডি, মানবিলাক বহাই দিয়া, এ মানে আমি কিমান পাইছোঁ, ওঠৰ প্লাছ টু ডি, ডি মানে মাইনাছ ফাইভ, এইটিন প্লাছে মাইনাছে মাইনাছ দুই পাঁচ গুণ দহ, গতিকে ওঠৰৰ পৰা দহ গ'লে আঠ, গতিকে এই পদটো হ'ব আমাৰ কাৰণে, এ থ্ৰী পদটো হ'ব আমাৰ কাৰণে আঠ। কি হৈ গৈছে দেখা পাইছা, ওঠৰৰ পৰা পাঁচ কমিলে তেৰ হ'ল, তেৰৰ পৰা পাঁচ কমিলে আঠ হ'ল, আঠৰ পৰা তিনি কমিলে পাঁচ, আঠৰ পৰা
পাঁচ কমিলে ওঠৰৰ পৰা পাঁচ কমিলে তেৰ, তেৰৰ পৰা পাঁচ কমিলে আঠ, আঠৰ পৰা পাঁচ কমিলে তিনি। ইয়াৰ পিছৰ পদটো পাবৰ কাৰণে তাৰপিছত যিটো আমি এ ফাইভ পাম কি হ'ব, তিনিৰ পৰা আকৌ পাঁচ কমিব, তিনিৰ পৰা পাঁচ কমিলে মাইনাছ টু হ'ব সেইটোৱে। গতিকে টান একেবাৰে নহয়, আমাৰ বেছিক কনচেপ্টটো চবৰে মনত থাকিলে একো টান নহয়। আচ্ছা আমি এইবাৰ তিনি নম্বৰ প্ৰশ্নটো কি আছে চোৱা, কুৱেশ্যন নম্বৰ থ্ৰী। কুৱেশ্যন নম্বৰ থ্ৰীটোত কি আছে আমি চাওঁ। প্ৰথম পদটো আছে ফাইভ, দ্বিতীয় পদটো আমাৰ নাই, এটা ঘৰ আছে, তৃতীয় পদটো আমাৰ খালী ঘৰ, চতুৰ্থ পদটো আমাৰ নাইন ইজ টু ওৱান বাই টু আছে, একো অসুবিধা নাই। তেতিয়াৰ দৰে ভালকৈ মনোযোগ দিয়া, কি কি দিয়া আছে সেইটোৱে চোৱা। ইয়াত ইয়াত কি কি দিয়া আছে, প্ৰথম পদটোৱে দিয়া আছে এ ওৱান অথবা এ, এইটো এ ওৱান, এ টুটো আমাক কিন্তু নাই দিয়া, এ থ্ৰীটো আমাক নাই দিয়া, মাজত দুটা দিয়া নাই, প্ৰথমটো দিছে, লাষ্টৰটো দিছে, লাষ্টৰটো মানে ইয়াত এ ফ'ৰ, এ ওৱানটো দিছে কিমান ফাইভ, আৰু কি দিয়া আছে, আৰু দিয়া আছে আমাৰ এ ফ'ৰ দিয়া আছে, এ ফ'ৰ কিমান দিয়া আছে নাইন ইজ টু ওৱান বাই টু, ইয়াক আৰু অলপ আমি সৰল কৰোঁ, ন দুগুণ ওঠৰকৈ ঊনৈছ, নাইনটিন বাই টু এ ফ'ৰ মান, হয়নে? এতিয়া এই এ ফ'ৰতে আমাৰ এ ফ'ৰ মানে কি, এতিয়া চোৱা এ ফ'ৰ মানে নাইনটিন বাই টু, এ ফ'ৰ মানে কি, আমি সেই একদম আমাৰ সেইটো আৰ্হিত যদি লিখোঁ এণ্টম পদৰ আৰ্হিটোত এ ফ'ৰটোক আমি এ প্লাছ ডি, এ আৰু ডিৰ সাপেক্ষে যদি লিখোঁ এ প্লাছ ডি, কিন্তু কিমানটা ডি, যিহেতু ফ'ৰ আছে এক কমিব, এইফালে আমাৰ কিমান নাইনটিন বাই টু। এৰ মানটো আমি পাইছোঁ, এ ওৱান মানে কিমান, এ মই কৈ আছোঁ এ ওৱান মানে এ, কিমান পাইছোঁ পাঁচ, পাতি দিয়া থ্ৰী ডি, গতিকে নাইনটিন বাই টু, ঠিক আছে। তো আমাৰ উদ্দেশ্য কি, এ আৰু ডি উলিওৱা, এ আমাক দিয়াই আছে, এইটো প্ৰশ্ন আমাক এ দিয়া আছে, এ ওৱান মানে এ প্ৰথম পদ দি আছে, আমাৰ উদ্দেশ্য কি হ'ব ডিটো উলিয়াব লাগে, গতিকে আমি এনেকৈ ডিটো উলিয়াম। এতিয়া ইয়াত চোৱা, এইটো এটা সমীকৰণ, যিটো সমীকৰণত আমি আননোন, আমাৰ অজ্ঞাত, আমি নজনা খালী ডিটোহে আছে, বাকী চব জানো, পাঁচ মানে কিমান জানো, তিনি মানে কিমান, নাইনটিন বাই টু এইবিলাক আমি জানো, সংখ্যাকেইটা মানে আছে। এতিয়া পাঁচটো কিফালে লৈ যাম, থ্ৰী ডি, সেইফালে আছে নাইনটিন বাই টু মাইনাছ ফাইভ, ইয়াতে অলপ ফল্ড কৰি দিছোঁ, তলত টু, ওপৰত নাইনটিন, টু টু পাঁচ গুণ দহ, অৰ্থাৎ থ্ৰী ডি, ঊনৈছৰ পৰা দহ গ'লে ন, ঠিক আছে। এতিয়া ইয়াক যদি মই অলপ সিফালে সৰল কৰোঁ, থ্ৰী ডিৰ পৰা থ্ৰীটো সিফালে গ'লে ইয়াত আছে নাইন, তলত আছে টু, থ্ৰীটো সিফালে গ'লে কি হ'ব, ইয়াত দুই লগত পূৰণ হ'বগৈ, টু ইনটো কি হ'ব থ্ৰী হ'ব, থ্ৰীয়ে নগাওঁ কেইবাৰ যাব থ্ৰী টাইমছ, গতিকে ডিৰ মান পাই গ'লোঁ আমি কিমান থ্ৰী বাই টু। গতিকে আমাক কি লাগে, আমাৰ উদ্দেশ্য কি, আমাৰ উদ্দেশ্য প্ৰথম পদ এ ওৱান বা এ উলিওৱা আৰু দ্বিতীয় সাধাৰণ অন্তৰ ডি উলিওৱা, এই দুটা আমি উলিয়াব লাগিব এনিহাও, আৰু এই দুটা উলিওৱাৰ পাছত আমাক দ্বিতীয় পদ লাগে, তৃতীয় পদ লাগে, এনেকৈ দ্বিতীয় পদ কিমান, এ টু, এ টু মানে কিমান, প্ৰথম পদৰ লগত ডি যোগ কৰিম, প্ৰথম পদটো আমাক কিমান দিয়াই আছে পাঁচ, ডিৰ মানটো কিমান পালোঁ থ্ৰী বাই টু, গতিকে দুই, দুই পাঁচ গুণ দহ, দহ যোগ প্লাছ থ্ৰী টু, দহে তিনিয়ে তেৰ হ'ল। একেদৰে আমাৰ নেক্সট কিমান লাগে, এ থ্ৰী লাগে, এ থ্ৰী মানে একেদৰে কিমান, এ প্লাছ দুটা ডি, এ থ্ৰী, এ প্লাছ দুটা ডি, টু ডি, গতিকে এ মানে হৈছে ফাইভ, টু ডি, ডি মানে কিমান থ্ৰী বাই টু, এইটো ডি মানে কিমান থ্ৰী বাই টু,
গতি কে এই দুই আর এই দুই ক্যানসেল যাব হয় এটো উপরত আছে এটো তলত আছে গতি কে ইয়া থাকিলে খালি 3 ইয়াত আছে 5 5 প্লাস 3 8 দ্যাটস অল অর্থাৎ আমার দুই নম্বর পদটো হবো এটো হবো 13 বাই 2 আর তিন নম্বর পদটো হবো 8 মানে হল তিনটা প্রশ্ন হল আমার এটাকে করা চারিটো কৰো পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকৰ কাৰণে মই থৈ যাম তোমালোকে কৰিব লাগিব এইটো আৰু পাৰিবা তেনে সহজ আমাৰ উদ্দেশ্য কি আমি এ আৰু ডি উলিয়াব লাগে এ আৰু ডি উলিয়াব পাৰিলে আৰু আমাক যিমানতম পদে উলিয়াব নিদিয়ক আমি সহজ উলিয়াব পাৰিম গতিকে আমাৰ আছে এবাৰ চাৰি নম্বৰ প্ৰশ্নটোত কি আছে চ প্ৰথম পদটো মাইনাছ ফ'ৰ তাৰ পাছত খালী ঘৰ তাৰপাছত চাৰিটা খালী ঘৰ মানে এ টু নাই এ থ্ৰী নাই এইটো এটা খালী ঘৰ এইটো এটা খালী ঘৰ লাষ্টত আমাৰ আছে 6 একো অসুবিধা নাই এইটো আমাৰ প্ৰথম পদ এ বা এ ওৱান এইটো আমাৰ দ্বিতীয় পদ এ টু নাই এ থ্ৰীও খালী এ ফ'ৰো খালী এ ফাইভো খালী লাষ্টত আমাৰ কি দি আছে এ ছিক্স দিয়া আছে গতিকে যিকেইটা দিয়া আছে ইয়াত কি কি দিয়া আছে চোৱা এ অৰ এ ওৱান এ ওৱান বুলিয়ে কৈছোঁ দিয়া মই মাইনাছ ফ'ৰ প্ৰথম পদ এ অৰ এ ওৱান এতিয়া আমি ইয়াত এ টু নাই এ থ্ৰী নাই এ ফ'ৰ নাই আমি লিখি দিব পাৰোঁ এ টু নাই এ থ্ৰী নাই উলিয়াব লাগে এ ফ'ৰ নাই আৰু কি নাই এ ফাইভ নাই কিন্তু আমাক কি দিয়া আছে এ ছিক্স দিয়া এতিয়া আমাৰ উদ্দেশ্য কি আমাৰ উদ্দেশ্য হৈছে এ টু এ থ্ৰী এ ফ'ৰ এ ফাইভ এইকেইটা পদ দ্বিতীয় তৃতীয় চতুৰ্থ পঞ্চম এই পদকেইটা উলিয়াব লগা হ'লে আমাক কি লাগিব দুটা বস্তুৱে লাগিব এ লাগিব আৰু কি লাগিব ডি লাগিব প্ৰথম পদ আৰু সাধাৰণ অন্তৰ প্ৰথম পদ আমাক দিয়াই আছে এইটো মাইনাছ ফ'ৰ সাধাৰণ অন্তৰ আমি উলিয়াব লাগে ক'ৰ পৰা উলিয়াম এ টু এ থ্ৰী এ ফ'ৰ এ ফাইভৰ আমি নিশ্চয় উলিয়াব নোৱাৰোঁ বাকী থাকিলে আমাৰ কিমান এ ছিক্স অনলি এ ছিক্সৰ যিহেতু মানটো দিয়া আছে আমি ইয়াৰ পৰা ডিৰ মান উলিয়াব পাৰিম কেনেকৈ উলিয়াব পাৰিম এ ছিক্স মানে আমি জানো কিমান ছিক্স এ ছিক্স মানে কিমান এ প্লাছ কিমানটা ডি ছিক্স এ ছিক্স যিহেতু ফাইভ ডি ইফালে কিমান আমাৰ ছিক্স এতিয়া এৰ মান কিমান এৰ মান আমাৰ দিয়া আছে মাইনাছ ফ'ৰ মাইনাছ ফ'ৰ প্লাছ ফাইভ ডি ইজ ইকুৱেল ছিক্স এতিয়া আমি সিফালে কৰোঁ মাইনাছ ফ'ৰটো কিফালে লৈ যাওঁ বাওঁফালে থাকিব আমাৰ অনলি ফাইভ ডি মাইনাছ ফ'ৰটো কিফালে নিলে প্লাছ ফ'ৰ আগৰ পৰা আছে ছিক্স ফ'ৰ ছিক্স মিলি পেলাই হ'ল টেন অৰ্থাৎ ফাইভ ডি যোগেল টেন ডিৰ মান হ'ব টেনক ফাইভৰে ডিভাইড কৰিলে কিমান টু এৰ মান জানো মাইনাছ ফ'ৰ ডিৰ মান জানো টু এতিয়া আৰু আপুনি ৰাখিব পাৰে এতেকে এইটো মানে কিমান এৰ লগত ডি এটা যোগ হ'ব কেইটা যোগ হ'ব এটা যোগ কৰি দিয়া এ মানে মাইনাছ ফ'ৰ প্লাছ ডি ডি মানে দুই প্লাছ টু থাকিব মাইনাছ টু এ থ্ৰী মানে একেদৰে এ প্লাছ ডি কিন্তু কিমানটা ডি দুটা ডি এ মানে মাইনাছ ফ'ৰ প্লাছ ডি মানে টুৱাইছ ডি টু ইনটু টু গতিকে মাইনাছ ফ'ৰ টু দুগুণ চাৰি প্লাছ ফ'ৰ জিৰ' এইটো ওলালে মাইনাছ টু সেইটো ওলালে জিৰ' এতিয়া আমাৰ কাৰ পাল এ ফ'ৰ এ ফ'ৰ মানে এ প্লাছ ডি কিমানটা ডি তিনিটা ডি থ্ৰী ডি যিমানতম পদ তাতকৈ এক কম গতিকে এ মানে হৈছে মাইনাছ ফ'ৰ প্লাছ থ্ৰী ইনটু ডি মাইনাছ ফ'ৰ তিনি দুগুণ ছয় মাইনাছ ফ'ৰ প্লাছ ছিক্স মানে প্লাছ টু এ ফ'ৰ হ'ল আমাৰ কাৰণে প্লাছ টু আৰু থাকিলে আমাৰ এ ফাইভ এ ফাইভটো হ'ব এ প্লাছ ডি কিমানটা ডি চাৰিটা ডি এ মানে মাইনাছ ফ'ৰ প্লাছ ফ'ৰ ডি ফ'ৰ ইনটু ডি মানে প্লাছ টু এতিয়া মাইনাছ ফ'ৰ প্লাছ চাৰি দুগুণ আঠ
8 ৰ পৰা 4 গলে প্লাস 4 বাস হৈ গল গৰিকে মই কৈছো টেনেই খজ আমাৰ বেসিক কনসেপ্ট কেনে লাগে পদ বিলাক কক আমি কেনেকে কেনেকৈ মানে আমি এ আৰু ডি ৰ সাপেক্ষে প্ৰথম পদ আৰু সাধাৰণ অন্তৰ সহায় লৈ পেলাই আমি কেনেকৈ পদ বিলাকক প্ৰতিনিধিত্ব কৰো বা ৰিপ্ৰেজেন্ট কৰো লিখিও প্ৰকাশ কৰো অৰ্থাৎ আমি যদি এ এনক এ প্লাছ ডি ৰে লিখিলে আমি কি কৰিম এন মাইনাছ ওৱান একেদৰে এ টেনকো আমি কি কৰিব পাৰিম এ প্লাছ টেন মাইনাছ ওৱান ডি মানে এ প্লাছ নাইন ডি অৰ্থাৎ এই আচলতে এইখিনি কথাই আমি জানিব লাগে পদবিলাকক আমি কেনেকৈ প্ৰতিনিধিত্ব কৰিম এ আৰু ডি ৰ সাপেক্ষে আৰু বিশেষকৈ তিনি নম্বৰ প্ৰশ্নখিনিৰ ক্ষেত্ৰতো আমি কি কৰিছোঁ আমাৰ উদ্দেশ্য এ আৰু ডি জানিব লাগে এ আৰু ডি জানিলে আমি ধুনীয়াকৈ বাকীখিনি কাম কৰিব পাৰিম গতিকে মই তিনি নম্বৰ প্ৰশ্নৰ এক দুই তিনি চাৰি পাঁচটা প্ৰশ্ন আছে দেৰ আৰ ফাইভ কুৱেশ্যনছ চাৰিটা মই ধুনীয়াকৈ বুজাই দিলোঁ এতিয়া বাকীখিনি তোমালোকে কৰিব পাৰিবা এটাই প্ৰশ্ন আছে তাৰপিছত আৰু বাকী যিখিনি প্ৰশ্ন আছে আমি ইয়াৰ পিছৰ ক্লাছটো চাম গতিকে আজিলৈকে আমি ক্লাছটো ইমানতে সামৰিলোঁ কিবা কিবি অসুবিধা থাকিলে মোক জনালে হ'ল থেংক ইউ